কমৰক চলো, আজি অকণমান ঋণাত্মক কথা পাতিম। আমি সদায় কৈ থাকোঁ বি পজিটিভ বুলি, অৰ্থাৎ আমাৰ চিন্তাধাৰাবোৰ পজিটিভ হ'ব লাগে বা ধনাত্মক হ'ব লাগে। এতিয়া যিসকল ধনাত্মক চিন্তা কৰালোঁ, তেওঁলোকৰ চিন্তাৰ ফল হিচাপে যাতায়াতৰ সুচলৰ কাৰণে আজি আমি গাড়ী আৱিষ্কাৰ পাইছোঁ। আৰু আনফালে যিসকল নেগেটিভ থিংকাৰ, তেওঁলোকে এটা কথা ভাবিলে, গাড়ীখন আৱিষ্কাৰ কৰিলে ঠিকে আছে, গাড়ীখন ৰাস্তাটো চলিলে ঠিকে আছে, কিন্তু ৰাস্তাত চলি গৈ থাকোঁতে কেনেবাকৈ যদি দুৰ্ঘটনাগ্ৰস্ত হয় তেতিয়া কি হ'ব, আৰু তাৰ ফলস্বৰূপে আজি আমি এয়াৰবেগ পাইছোঁ। একেদৰে পজিটিভ থিংকাৰসকলে গাড়ীতকৈ সহজ আৰু সুচল যাতায়াতৰ বাবে উৰাজাহাজৰ আৱিষ্কাৰ কৰিলে। আনফালে নেগেটিভ থিংকাৰসকলে ভাবিলে কি, উৰাজাহাজখন আকাশততো উৰিলে ঠিকে আছে, কিন্তু আকাশত যেতিয়া উৰি গৈ থাকিব তেতিয়া কেনেবাকৈ যদি দুৰ্ঘটনাগ্ৰস্ত হয় তেতিয়া কি হ'ব, আৰু তাৰ ফলস্বৰূপে আজি আমি পেৰাচুট পাইছোঁ। একেদৰে পজিটিভ থিংকাৰৰ চিন্তাৰ ফল হিচাপে আজি আমি পেঞ্চিলৰ আৱিষ্কাৰ পাইছোঁ। এতিয়া নেগেটিভ থিংকাৰসকলে ভাবিলে কি, পেঞ্চিলেৰে আমি লিখিব পৰা হ'লেও ঠিকে আছে, কিন্তু লিখি গৈ থাকোঁতে কেনেবাকৈ যদি ভুল হৈ যায় তেতিয়া কি হ'ব, আৰু তাৰ ফলস্বৰূপে আজি আমি ৰবৰৰ আৱিষ্কাৰ পাইছোঁ। অৱশ্যে এই ভিডিঅ'টোৰ উদ্দেশ্য এইটো নহয় যে আপুনি সদায় ঋণাত্মক চিন্তা কৰিব, কাৰণ আপুনি সাঁতুৰিব নাজানো বুলি জানিও নদীত জঁপিয়াই দিলে ইয়াৰ ফল কি হ'ব আপুনি নিশ্চয় জানে। গতিকে কিছুমান ঋণাত্মক চিন্তাই আমাক উপকাৰ কৰে, সকলো ঋণাত্মক চিন্তাই আমাক অপকাৰ নকৰে।